কণ্ঠশিল্পী কল্পনা পাটোৱাৰীৰ গ্ৰেমীৰ দিশে যাত্ৰা। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কল্পনা পাটোৱাৰীয়ে এতিয়া বিশ্বৰ অন্যতম সৰ্বাধিক মৰ্যাদাপূৰ্ণ সংগীত বঁটা গ্ৰেমীৰ দিশে আগবাঢ়িছে। ধ্ৰুৱ ঘানেকাৰৰ ধ্ৰুৱ ভয়েজ টু এলবামত সন্নিৱিষ্ট দেউৰী শীৰ্ষক গীতটোৱে এই সন্মানীয় বঁটাপ্ৰাপ্তিৰ দৌৰত আগবাঢ়িছে। 1978 চনত বৰপেটাত জন্মগ্ৰহণ কৰা এই প্ৰতিভাধৰ শিল্পীগৰাকীয়ে মাত্ৰ 4 বছৰ বয়সতেই সংগীত জগতত প্ৰৱেশ কৰিছিল। পিতৃৰ পৰা কামৰূপীয়া আৰু গোৱালপৰীয়া লোকগীতৰ প্ৰাথমিক শিক্ষা লাভ কৰা পাটোৱাৰীয়ে 16 বছৰ বয়সতেই সুৰৰ এনে জোনাক নামৰ প্ৰথম এলবাম মুকলি কৰিছিল। শৈক্ষিক যোগ্যতাৰ ক্ষেত্ৰত তেওঁ কটন মহাবিদ্যালয়ৰ পৰা ইংৰাজী বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰাৰ লগতে লক্ষ্ণৌৰ এখন বিশ্ববিদ্যালয়ৰ পৰা সংগীত বিচাৰদ হিচাপে ভাৰতীয় শাস্ত্ৰীয় সংগীতৰ প্ৰশিক্ষণো লাভ কৰিছিল। বহুমুখী প্ৰতিভাৰ গৰাকী পাটোৱাৰীয়ে অসমীয়া, হিন্দী, মাৰাঠীকে ধৰি মুঠ 32টা ভাষাত গীত পৰিৱেশন কৰিছে। অসমত তেওঁৰ কামৰূপীয়া লোকগীতৰ পৰিৱেশনে বিশেষ জনপ্ৰিয়তা লাভ কৰিছে। তেওঁৰ অনন্য কণ্ঠই তেওঁক এক সুকীয়া পৰিচয় প্ৰদান কৰি আহিছে। অসমৰ লোকসংগীতক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰা এই ব্যতিক্ৰমী শিল্পীগৰাকীৰ গ্ৰেমীৰ দিশে যাত্ৰাই সমগ্ৰ অসমবাসীৰ বাবে গৌৰৱৰ বিষয় হৈ পৰিছে। তেওঁৰ পৰিৱেশিত দেউৰী গীতটোৱে অসমীয়া পৰম্পৰাগত সংগীতক আধুনিক লয় সুৰেৰে সমৃদ্ধ কৰি তুলিছে। নিউজ ডেস্ক, লোকেল 18।